নমস্কাৰ বন্ধুসকল মই চিত্ৰঞ্জন নাথে আপোনালোকক স্বাগতম জনাইছো ডিজিটেল সহায় ইউটিউব চেনেলটোলৈ আজি আমি শিকিম আপোনালোকৰ মোবাইল ফোনৰ স্পীড কেনেকৈ বঢ়াব পাৰিব বেছিভাগ মানুহে 10000 টকাৰ তলৰ বাজেট ফোন ইউজ কৰে যিটো কাৰণত নেকি তেওঁলোকৰ মোবাইল ফোন স্লো হৈ যায় আৰু কিছুদিন পিছত ইউজ কৰি একেবাৰে ভাল নলগা হয় আজি মই আপোনালোকক কেইটামান টিপছ দিম সেই টিপছ কিটা আপোনালোকে ইউজ কৰি সেই মোবাইল ফোনটো আকৌ পুনৰ নতুন মোবাইল ফোনৰ দৰে ইউজ কৰিব পাৰিব মই ডাঙৰ মোবাইল ফোন বিলাকৰ কথা ক'বলৈ বিচৰা নাই মই ক'ব বিচাৰিছো যিবোৰ মোবাইল ফোনৰ RAM কেপাসিটি আৰু ষ্টৰেজ কেপাসিটি কম থাকে সেই মোবাইল ফোন বিলাকৰ কথা ক'বলৈ বিচাৰিছো সেই মোবাইল ফোন বিলাকৰ সাধাৰণতে আমি স্লো হৈ যোৱা দেখিবলৈ পাওঁ আজি মই কেইটামান আপোনালোকক টিপছ দিম এই টিপছ কিটা ইউজ কৰি আপোনালোকে আপোনালোকৰ স্লো হোৱা মোবাইলটো ফাষ্ট কৰি ল'ব পাৰিব আমি সকলোৱে WhatsApp আৰু Facebook ইউজ কৰোঁ WhatsApp আৰু Facebookত আমি যেতিয়া কিবা কিবি ব্ৰাউজিং কৰি থাকো তেতিয়া আমি যিমান বিলাক পিকচাৰছ হওক ভিডিঅ'ছ হওক এইবোৰ দেখিবলৈ পাওঁ সেইবোৰ আমাৰ ষ্টৰেজত আহি যায় আৰু সেইবোৰ আমি সময়ে ডিলিট কৰাটো উচিত আৰু সেইবোৰ ডিলিট কৰিবলৈ হলে আপুনি আপোনাৰ গেলেৰীলৈ গৈ WhatsAppৰ ৰিলেটেড যিমানখিনি ভিডিঅ' থাকে যিবোৰ আপোনাৰ অপ্ৰয়োজনীয় হয় সেই সকলোবিলাক আপুনি ডিলিট কৰি দিয়াটো উচিত এটো হৈছে আমাৰ প্ৰথম টিপছ ঠিক তেনেকৈ আমি সেকেন্ড টিপছটোলৈ যাওঁ সেকেন্ড টিপছটো হৈছে আমি সকলোৱে ভাবো যে মোবাইলত ভাইৰাছ সোমায় কিন্তু আমাৰ প্লে ষ্টৰত এটা প্লে প্ৰটেক্ট বুলি এন্টিভাইৰাছ অলৰেডি ইনক্লুড কৰি থৈছে গুগলে যিটো কাৰণত নেকি আমাৰ কোনো ধৰণৰ এক্সট্ৰা এন্টিভাইৰাছৰ প্ৰয়োজন নাই আৰু বেছি সংখ্যক মানুহে এই এন্টিভাইৰাছ এপ ইনষ্টলেচন কৰাৰ ফলত মোবাইলটো বেছি হেং হৈ পৰে গতিকে আপোনাৰ মোবাইলত যদি তেনেকুৱা ধৰণৰ কিবা এপ্লিকেশন ইনষ্টলেচন হৈ আছে তেতিয়া হলে আপুনি হেতু এতিয়া ৰিমুভ কৰি দিয়ক এইটো আছিল 2 নম্বৰ টিপছ আৰু 3 নম্বৰ টিপছটো হৈছে আমি দেখিবলৈ পাওঁ আমাৰ বেটাৰী বিলাক অতি সোনকালে শেষ হৈ যায় চাৰ্জ দিলো 2 ঘণ্টা থাকিলে তাৰ পিছত 2 ঘণ্টাৰ পিছত আমি ইন্টাৰনেট ব্ৰাউজিং কৰাৰ পিছতে শেষ হৈ যায় ইয়াৰ আৰু এটা কাৰণ থাকে আপোনাৰ মোবাইলত যদি কিবা যিকোনো এটা এপ্লিকেশনৰ বেকগ্ৰাউণ্ডত যদি চলি আছে তেতিয়া হলে সেই এপ্লিকেশনটোৱে আপোনাৰ মোবাইলৰ বেটাৰীটো খাই আছে গতিকে আপুনি তেনেকুৱা ধৰণৰ এপ্লিকেশন চাওক যিখিনি নেকি যিকিটা এপ্লিকেশনে বেকগ্ৰাউণ্ডত চলি আছে তেনেকুৱা ধৰণৰ এপ্লিকেশন কিটা বিচাৰি আপুনি ৰিমুভ কৰি দিয়ক নাইবা বেকগ্ৰাউণ্ড ডাটা ৰেষ্ট্ৰিক্টেড কৰি দিয়ক তেতিয়া আপোনাৰ ইন্টাৰনেটৰ যিখিনি এক্সট্ৰা ডাটা সেই এপ্লিকেশনটোৱে ক্যাপচাৰ কৰি আছে সেই বস্তুখিনিও নাইকিয়া হ'ব লগতে আপোনাৰ মোবাইলটো ফাষ্ট হৈ যাব আমি ব্যৱহাৰ কৰি থকা এপ্লিকেশনবোৰে আমাৰ মোবাইলত কেছ ফাইল ক্ৰিয়েট কৰে যাৰ ফলত মোবাইলৰ ষ্টৰেজ কেপাসিটিটো কমি যাবলৈ ধৰে আৰু এই কেছ ফাইলবোৰে আপোনাৰ মোবাইল স্লো হোৱাত সহায় কৰে গতিকে আপুনি আপোনাৰ এপ্লিকেশন বিলাকৰ ষ্টৰেজত গৈ যিবোৰ ডাটা থাকে ডাটাৰ পৰা আপুনি ডাটাটো ডিলিট নকৰিব ডাটা যদি ডিলিট কৰে আপোনাৰ যিখিনি আপুনি ব্ৰাউজিং হিষ্ট্ৰী থাকে সেই সকলোবিলাক একাউণ্ট হিষ্ট্ৰী থাকে গোটেইবোৰ ডিলিট হৈ যাব আপুনি সেই ডাটাটো ডিলিট নকৰি তলত যিটো কেছ বুলি আছে সেই কেছখিনি ডিলিট কৰি দিব তেতিয়া আপোনাৰ মোবাইলটো ফাষ্ট হৈ যাব আৰু এইবোৰ সকলোবোৰ কৰাৰ পিছত মোবাইলটো এবাৰ ৰিষ্টাৰ্ট কৰি দিব ৰিষ্টাৰ্ট কৰি দিয়াৰ পিছত আপুনি ফাষ্ট দেখা পাব আজিলৈ ইমানেই ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু তলত কমেন্ট কৰিব আৰু আপুনি যদি চেনেলটোলৈ প্ৰথম আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ